মোৰ এটা স্বৰচিত কবিতা, সেই যে গছকেইজোপাৰ ছাঁ। তুমি আহিবা বুলি ভাবিছিলোঁ সেই ধূলিয়ৰী বাটেদি, সেয়ে মোৰ প্ৰতিটো দিনেই অহা যোৱা হৈছিল সেই বাটৰ দিশে। সীমাহীন বাহানা দেখুৱাই নিজৰ আত্মীয়ক মই প্ৰতিদিনেই এবাৰ হ'লেও গৈছিলোঁ সেই সপোন লগা সময়খিনি খেপিয়াই চাবলৈ। সেই যে গছকেইজোপাৰ ছাঁত কিমান যে হৈছিল আমাৰ বাৰ্তালাপ, কিমান যে লিখিছিলোঁ কবিতা। সদায়ে মোৰ কবিতাত বিষাদ দেখি এদিন তুমি যে মোক সুধিছিলা, কিয় ইমান বিষাদ প্ৰিয় তোমাৰ? উত্তৰত কি ক'ম ভাবি থাকোঁতেই কেতিয়া যে সন্ধ্যা নামি আহিছিল গমেই পোৱা নাছিলোঁ। এই ঠাইখন আমাৰ বাবে প্ৰাণৰ আপোন আছিল। কেতিয়াবা এই কথাবোৰে বৰ আমনি কৰেহি, মন আৰু মগজুক জুৰুলি জুপুৰিকৈ তিয়াই যায়। তুমি চাগে সকলোবোৰ পাহৰিলা। চহৰৰ বিলাসিতাৰ চাকনৈয়াত পৰি গাঁৱৰ কেঁচা মাটি ক'তনো গছকিবা। জানানে, এক ভাবিব নোৱাৰা নিচা হৈ পৰিছে মোৰ আজিকালি সেইফালে যোৱাটো। এতিয়া নিজৰ আত্মীয়ৰ লগত কথা পাতিবলৈ বৰ ভয় হয়, কাৰণ মোৰ মুখৰ প্ৰতিটো বাক্যত স্পষ্টকৈয়ে প্ৰকাশ পাব ধৰে অপ্ৰাপ্তিৰ হুমুনিয়া।